কার্বি আংলাঙৰ বৰবৰ ঘটনাৰ পিছত ছ'চিয়েল মিডিয়াত অপপ্ৰচাৰ চলোৱাসকলৰ বিৰুদ্ধে আৰক্ষীয়ে দিছে তীক্ষ্ণ দৃষ্টি। আৰু এই পৰ্যন্ত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ছ'চিয়েল মিডিয়াত অপপ্ৰচাৰ চলাই আৰক্ষীৰ জালত পৰিছে 40 জনকৈ লোক। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এইসকলক। কাৰ্বি আংলঙৰ হিংসাত্মক ঘটনাৰ সন্দৰ্ভত ছ'চিয়েল মিডিয়াত হিংসা আৰু বিদ্বেষমূলক মন্তব্যৰে অপপ্ৰচাৰ চলোৱাৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এইসকল লোকক। ছ'চিয়েল মিডিয়াত অপপ্ৰচাৰ চলোৱাৰ অভিযোগত মঙলদৈৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এন এছ ইউ এৰ এজন প্ৰাক্তন সভাপতিক। মঙলদৈ এন এছ ইউ এৰ প্ৰাক্তন সভাপতি অঞ্জন ডেকাক মঙলদৈৰ পৰা গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। একেই অভিযোগত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কাকি আঞ্চলিকৰ সভাপতি হিৰণ্য বৰাকো গ্ৰেপ্তাৰ কৰিছে কাকি আৰক্ষীয়ে। ডকমকা কাণ্ডৰ প্ৰসংগত ফেচবুকত উচতনিমূলক মন্তব্য কৰিছিল হিৰণ্য বৰাই। আনহাতে গুৱাহাটী মহানগৰী আৰু সমীপৱৰ্তী অঞ্চলৰ পৰা 5 জনকৈ লোকক ছ'চিয়েল মিডিয়াত বিদ্বেষপূৰ্ণ মন্তব্য কৰাৰ অভিযোগত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। খেত্ৰী, প্ৰাগজ্যোতিষপুৰ আৰু ভৰলুংখৰ পৰা 3 জন লোক আৰু দিছপুৰৰ পৰা 2 জনকৈ লোকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ছ'চিয়েল মিডিয়াত প্ৰৰোচনামূলক মন্তব্য কৰি বিষ বাষ্প সিঁচা আৰু বহুকেইজন লোকক বিচাৰি অভিযান অব্যাহত ৰাখিছে আৰক্ষীয়ে। সোমবাৰে তেজপুৰৰ পৰা গ্ৰেপ্তাৰ হৈছিল শ্ৰীকান্ত সাহা, ৰক্তিম দাস ৰয়, গৌৰৱ সাহা, ইমৰাণ হুছেইন, ইছফাকুল আহমেদ আৰু চাহানুৰ আহমেদ। আনহাতে শিৱসাগৰৰ পানবেচাৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল ৰাজীৱ চেতিয়া নামৰ আন এজন যুৱকক। মুঠৰ ওপৰত ছ'চিয়েল মিডিয়াত হিংসাত্মক মন্তব্যৰে অপপ্ৰচাৰ চলোৱা এইসকল লোকৰ বিৰুদ্ধে আৰক্ষীয়ে গ্ৰহণ কৰা কঠোৰ পদক্ষেপক আদৰণি জনাইছে ৰাজ্যবাসীয়ে। পজিটিভ ইম্পেক্ট সমাজত হ'ব লাগে সেইটো নহৈ আমি যদি উৰা বাতৰি প্ৰচাৰ কৰোঁ তেতিয়াহ'লে কিন্তু সমাজখন বিপথে পৰিচালিত হ'ব। মই ভাবোঁ বহুদিন আগতেই প্ৰশাসনে এই পদক্ষেপ ল'ব লাগিছিল, কঠোৰ হ'ব লাগিছিলে। ছ'চিয়েল মিডিয়াত চলা অপপ্ৰচাৰৰ বিৰুদ্ধে অসম আৰক্ষীয়ে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰাৰ সমান্তৰালকৈ আৰক্ষীৰ তৰফৰ পৰা আৰম্ভ কৰা হৈছে অসম আৰক্ষী স্মাৰ্ট ছ'চিয়েল মিডিয়া চেণ্টাৰ। আৰু স্মাৰ্ট ছ'চিয়েল মিডিয়া চেণ্টাৰে ছ'চিয়েল মিডিয়াৰ ইতিবাচক দিশক অধিক গুৰুত্ব দিয়াৰ লগতে ছ'চিয়েল মিডিয়াত যাতে কোনো দুষ্টচক্ৰই অসামাজিক বা জাতিদ্ৰোহী বা দেশদ্ৰোহী বাৰ্তা সম্প্ৰচাৰ কৰিব নোৱাৰে তাৰ প্ৰতিও চোকা দৃষ্টি ৰাখিব। আপুনি চাওক, ছ'চিয়েল মিডিয়াক যদি আমি এজ এ ছ'চাইটি এক লগত কাম কৰোঁ তেতিয়া ছ'চিয়েল মিডিয়াৰ যিটো নেগেটিভিটি আছে এইটো আমি ষ্টপ কৰাব পাৰোঁ। আনহাতে ডকমকাৰ ঘটনাৰ সন্দৰ্ভত বিগত 3টা দিনত ছ'চিয়েল মিডিয়াত বিভিন্ন অপপ্ৰচাৰ আৰু হিংসাত্মক মন্তব্য কৰা বহুতৰ বিৰুদ্ধে আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু এই সময়ছোৱাতেই এনেধৰণৰ অসামাজিক আৰু হিংসাত্মক মন্তব্য সম্প্ৰচাৰ কৰা 60 একাউণ্টৰ 60টা একাউণ্টেই ফেক একাউণ্ট বুলি পোহৰলৈ আহিছে আৰক্ষীৰ অধিক অনুসন্ধানত। আৰু ইতিমধ্যে আৰক্ষীয়ে বহু লোকক গ্ৰেপ্তাৰ কৰাৰ পিছত স্বাভাৱিকতে ডিএক্টিভেট হৈ পৰিছে এই ফেক একাউণ্টসমূহ। যে কেইটামান ইউ আৰ এল যিটো বহুত মেলিচিয়াছ পোৱা গৈছে, ইয়াতো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ যিটো এজেঞ্চিজ আছে তেওঁবিলাকক আমি লিখিছোঁ ফৰ ব্লকিং দিজ ইউ আৰ এলছ। আনহাতে একাংশ দুষ্টচক্ৰই ছ'চিয়েল মিডিয়াৰ জৰিয়তে সোপা ধৰাৰ অপপ্ৰচাৰেৰে সমগ্ৰ ৰাজ্যতে উচ্ছৃংখল পৰিৱেশ সৃষ্টি কৰাৰ পৰিপ্ৰেক্ষিতত ৰাইজক সজাগ কৰাৰ উদ্দেশ্যে জামগুৰিহাটত আৰক্ষীৰ সজাগতা সভা। বিশ্বনাথ জিলা আৰক্ষী প্ৰশাসনে ৰাইজক সজাগ কৰাৰ উদ্দেশ্যে অনুষ্ঠিত কৰে এই বিশেষ সভা। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।